নমস্কার বন্ধুসকল, বন্ধুসকল, প্ৰিয় বহুত চেনেলটোলৈ আপোনালোকক মই পুনৰবাৰ স্বাগতম জনাইছো। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম পোহৰৰ উৎসৱ দীপাৱলী আমি যোৱা বছৰ কেনেদৰে উদযাপন কৰিছিলোঁ। হয় বন্ধুসকল, পোহৰৰ উৎসৱ দীপাৱলী আমি সকলোৱে উদযাপন কৰোঁ প্ৰতি বছৰে, কিন্তু আমি এক ব্যতিক্ৰমী প্ৰচেষ্টা লৈ যোৱা বছৰ আমি দীপাৱলী উদযাপন কৰিছিলোঁ, য'ত আমি প্ৰদূষণমুক্তভাৱে আমি উদযাপন কৰিছিলোঁ দীপাৱলী। আমি ফটকা ফুটোৱা নাছিলোঁ, কিন্তু আপোনালোকে বিশ্বাস কৰক, এই ভিডিঅ'টো আপোনালোকে যেতিয়া শেষলৈকে চাব নিশ্চয় আপোনালোকৰ ভাল লাগিব, কাৰণ আমি পোহৰৰ উৎসৱ দীপাৱলী উদযাপন কৰিছিলোঁ আমাৰ থলুৱা বস্তুৰে। আমি মাটিৰ চাকি জ্বলাই পোহৰৰ উৎসৱ দীপাৱলী উদযাপন কৰিছিলোঁ, আৰু বিশ্বাস কৰক, যেতিয়া আমি এই উদযাপন কৰিছিলোঁ দীপাৱলী, দেখিবলৈ বহুতেই ধুনীয়া লাগিছিল। গতিকে বন্ধুসকল, আহক আপোনালোকে এই ভিডিঅ'টো উপভোগ কৰক, আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে আপোনালোকে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। জগতরে গুরু তুমি, গুণরে সাগর কুসুম্বরর পুত্র তুমি, শ্রীমন্ত শঙ্কর মাতৃসত্য সন্ধ্যা তুমি, জগত ঈশ্বর গুরু তুমি, গুণরে সাগর কুসুম্বরর পুত্র তুমি, শ্রীমন্ত শঙ্কর মাতৃসত্য সন্ধ্যা তুমি, জগত ঈশ্বর
কাষরে জুন বেলি।